নমস্কাৰ বন্ধুসকল, ৰাই কিষাণ পাকঘৰলৈ আপোনালোকক ভোগালী বিহুৰ শুভেচ্ছা জনাইছো। মই আজি বনাম কুকুৰ ঢেলা পিঠা। কেনেকৈ বনাব লাগে আপোনালোকে এই ভিডিঅ'টো চাই দেখিব। চাউলৰ গুড়ি লাগিব, জহা চাউলৰ গুড়ি, লগতে ময়দা দিছো অলপ। ময়দা দিলে ভাল হয় একলগত মিহলাই। এক গিলাচমান মই ময়দা লৈছো সৰু গিলাচেৰে। এতিয়া চাউলৰ গুড়িখিনি আৰু ময়দা, অলপ নিমখ দিছো, গৰম পানী দি ভালকৈ মাখি ল'ব লাগিব। মাখি আছোঁ, দেখিব পাৰিছে আপোনালোকে। লগতে লাগিব গুড়, আদা আৰু তিল। তিলবিলাক মই আগতে ভজা আছিলে, তিলবিলাক অলপ খুন্দি ল'ম। সৰু লোহাৰ খুন্দাত খুন্দি আছো। সৰু হৈছে এইকাৰণে অলপ অসুবিধা হৈ আছে। চাউলৰ গুড়িবিলাক মাখা হ'ল মোৰ। এতিয়া হাতত অলপ মিঠাতেল মাখি এটা এটাকৈ বনাব লাগিব। গোলকৈ বনাম, মাজতে অলপ ফুটা কৰিছোঁ। তিল, আদা, গুড় একলগত ভিতৰত দিম। গোটেইবিলাক এনেকৈ বনাই ল'ম। এই পিঠাটো আমি সৰুতে আমাৰ মায়ে বনাই খুৱাইছিলে। ইয়াৰ নাম আমি কুকুৰ ঢেলা বুলি কওঁ। পিঠাবিলাক বনাই কুকুৰক দিব লাগে আৰু নিজেও খাব লাগে। এই পিঠাটোৰ ৰীতি নীতি পৰম্পৰা গাঁৱলীয়া মানুহবিলাকে বুজি পায়। ইয়াৰ ৰীতি নীতি পৰম্পৰা আছে, সেইকাৰণে আমি আজি কুকুৰ ঢেলা পিঠা বনাম। সৰুতে খাইছিলোঁ, বহুত বছৰ খোৱা নাই, এতিয়া মনত পৰিছে এইকাৰণে বনালোঁ। হৈ গৈছে মোৰ লাড্ডুবিলাক বনোৱা। এই পিঠাবিলাক তেলত ভাজিব নালাগে, গৰম পানীত। এই চচপেনত মই গৰম পানী হ'বলৈ দিছিলোঁ, গৰম পানী হৈ গৈছে উতলোৱা। এতিয়া মই পিঠাবিলাক এটা এটাকৈ কেইমিনিটমান সিদ্ধ কৰি লৈ ল'ম।
খাবলৈ বৰ ভাল লাগে। অকল পানীতে সিদ্ধ কৰিম আৰু একো নালাগে। অলপখিনি সমান সিদ্ধ কৰিম, ঢাকি দিছি, অলপ হৈ গৈছে। আপোনালোকে এনেকৈ বনাই খাব, বিৰাট ভাল লাগে, সোৱাদ লাগে, খাবলৈ বৰ ভাল লাগে। মোৰ নিচিনাকৈ বনাই খাব, ভাল লাগিলে মোক ছাবস্ক্রাইব কৰিব, বেলেগক শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। ধন্যবাদ।